to জ্ঞানৰ পোহৰ সো লাষ্ট ভিডিওত আমি এটা টেকনিক চাইছিলো ক্ৰিস ক্ৰস মেথড মাল্টিপ্লিকেশনত আমি স্কয়াৰ উলাইছিলো কিছুমান নম্বৰছৰ সো আজি আমি আকৌ সেম এটা টেকনিক আমি ইউজ কৰি নট সেম টেকনিক এক্স্যাক্টলি আমি সেম বস্তুটো কৰিবলৈ স্কয়াৰ উলাবলৈ আমি বেলেগ এটা ডিফাৰেন্ট টেকনিক এটা চাম আজি টেস্ট কৰি ৰাইট সো আমাৰ যোনটো টেকনিক আছিল লাষ্ট তাতে আমি 2 ডিজিট বা 3 ডিজিট নম্বৰছৰ মাল্টিপ্লিকেশন কৰিছিলো স্কয়াৰ উলাইছিলো ইনফ্যাক্ট যত আমি ক্ৰিস ক্ৰস মেথডটো ইউজ কৰিছিলো তো বৰ্তমান এইটো ভিডিওত আমি এটা এনেকুৱা টেকনিক ইউজ কৰিম যোনটো জেনাৰেল ফৰ্মুলাৰ পৰা আহে তো জেনাৰেল ফৰ্মুলাৰ পৰা আহা টেকনিকটো কেনেকৈ ইউজ কৰিব লাগে লেটস চেক ইট আউট suppose আমাক কৈছে যে এটা নম্বৰ আছে যিকোনো এটা 2 ডিজিট নম্বৰ লৈছো লেটস সে 72 ওকে লেটস সে 72 তো আমাক কৈছে 72 স্কয়াৰ উলাবলৈ এটা 72 স্কয়াৰ উলাবলৈ এটাটো আছে জেনাৰেল অৰ্থোডক্স টেকনিক 72 * 72 কৰি পেলাই উলাব লাগিব এটা আমি শিকিলো ক্ৰিস ক্ৰস মেথড যত আমি ক্ৰিস ক্ৰস টেকনিক ইউজ কৰি পেলাই ওয়ান স্টেপতে আমি উলাব পাৰো এতিয়া আমি শিকিম এটা ফৰ্মুলা টেকনিক তো ফৰ্মুলা টেকনিকটো শিকিবলৈ লেট মি ফাৰ্স্ট show you one of the important rule ওপৰা ফৰ্মুলাটো কেনেকৈ আহে ওকে তো তাৰে কাৰণে লেট মি সে যে আমাক যিকোনো এটা নম্বৰ আছে a নম্বৰটোৰ স্কয়াৰ উলাব লাগে মানে আমি a স্কয়াৰ উলাব লাগে এতিয়া কিছুমান এলজেব্ৰিক আইডেন্টিটিজ লৈ পেলাই এই বস্তুটো আমি অকমান ম্যানিপুলেট কৰি পেলাই মই বেলেগকেও লিখিব পাৰো যদি মই a স্কয়াৰ উলাব লাগে I can write a square as a plus b okay into a minus b plus b square মানে কি লিখিব পাৰো না যত b টো যিকোনো এটা আৰবিট্ৰাৰি নম্বৰ হয় ওকে b টো এটা আৰবিট্ৰাৰি নম্বৰ হয় হেতু আমি নিজৰ মতে কনসিডাৰ কৰিম আমাৰ সুবিধা মতে আমি কনসিডাৰ কৰিম b টো আমি কিমান লব বিচাৰো ওকে এতিয়া যদি মই এই বস্তুটো ভাঙি দিও will I get a square let me check that out এটু যদি মই ফৰ্মুলা এপ্লাই কৰি পেলাই ইয়াৰ ফ্যাক্টৰ প্ৰডাক্ট উলাই পেলাই মই যদি তাক সলভ কৰো তেতিয়ালে আমি কিমান পাম let me see তো ইয়াতে a square plus b এটু কিমান হ'ব a plus b into a minus b কৰিলে কি হ'ব এটু ডাইৰেক্টলি এটা এলজেব্ৰিক আইডেন্টিটি হয় যত আমি লিখিব পাৰো তাক a square minus b square plus কিমান আছে b square তো b square ক্যান্সেল হৈ পেলাই আমি কিমান পালো a square পালো ৰাইট সো আমাৰ আইডেন্টিটিটো এক্সাক্ট একদম কাৰেক্ট আছে তো এই বস্তুটো এতিয়া আমি এই বস্তুটো ইউজ কৰি পেলাই আমি স্কয়াৰ উলাম ঠিক আছে তো 72 স্কয়াৰ উলাবলৈ তাক প্ৰথমতে মই এইটো ফৰ্মত লিখি লম ইন দা ফৰ্ম অফ a plus b into a minus b plus b square তাৰ পিছত আমি ইয়াৰ পৰা সলভ কৰি পেলাই আমি আনসাৰ উলাম তো তেতিয়া আমাক বেছি ডাঙৰ মাল্টিপ্লিকেশন বা বেছি টান মাল্টিপ্লিকেশন কৰিবলৈ কোনো দৰকাৰ নাথাকে তেতিয়া আমি ইজি মাল্টিপ্লিকেশনতে আনসাৰটো উলাব পাৰো সো লেট মি সি যে এইটো কেনেকৈ উলাব পৰা যায় ওকে okay so আমাৰ যোনটো ফৰ্মুলা আমি ইউজ কৰিছো হেতু মই এবাৰ সাইডত লিখি থৈছো so that we can at least have the idea যে আমাৰ ফৰ্মুলাটো কোৰ পৰা কেনেকৈ ইউজ হৈছে তো আমি যিকোনো এটা নম্বৰ a স্কয়াৰ যদি উলাবলৈ তাক আমি কেনেকৈ লিখিব পাৰো a plus b into a minus b plus b square আৰু সেই b টো আমি আমাৰ সুবিধা মতে চুজ কৰিম বুলি কৈছিলো ৰাইট এতিয়া আমাক লাগে 72 স্কয়াৰ ঠিক আছে তো চাবা I am telling you a trick বস্তুটো কেনেকৈ b টো চুজ কৰিব লগা হয় এই যোনটা ফাৰ্স্ট টার্ম দুটা আছে a plus b বা a minus b আমি আমাৰ মাথাত এনেকৈ ভাবিব লাগিব যে এই দুটাৰ মাজত এটা এনেকুৱা টার্ম হওক যোনটো 10 ৰ মাল্টিপল হয় 10 ৰ মাল্টিপল ইন দা সেন্স 10 20 30 40 50 কাৰণ 10 ৰ নম্বৰৰ লগত মাল্টিপ্লাই কৰিবলৈ ইজি হয় ৰাইট তো আমি জাস্ট a plus b বা a minus b এই দুটাৰ ভিতৰত যিকোনো এটা আমি এনেকৈ বনাব পাৰিব লাগিব যাতে হেতু 10 ৰ মাল্টিপল হয় তো আমি চাও আমাৰ এটা নম্বৰটো কিমান আছে 72 হেতু আমি a বুলি কৰিম ৰাইট আমাৰ কাৰণে a টো কিমান হয় আমাৰ কাৰণে a টো হৈ গল 72 ঠিক আছে তাৰে আমি স্কয়াৰ কৰিব লাগে তো মই যদি 72 ৰ পৰা 2 মাইনাস কৰি দিও মই 70 পাম নে নাই ৰাইট 72 ৰ পৰা যদি মই 2 মাইনাস কৰি দিও মই 70 পাম তেতিয়ালে a b পাৰ্টটো মই কেনেকৈ লিখিম 72 - 2 তেতিয়ালে a plus b টো কিমান হ'ব 72 + 2 তো মানে b ৰোলটো কোনে প্লে কৰি আছে 2 এ প্লে কৰি আছে তো ইয়াতে আমি b টো কিমান লব পাৰিম তেতিয়ালে b টো আমি লব পাৰিম 2 তেতিয়ালে কেনেকুৱা হ'ব এটো 72 + 2 into 72 - 2 plus b square মানে কিমান হ'ব 4 square sorry 2 square right b square to আমাৰ হৈ যাব 2 square যোনটো হ'ব আমাৰ 4 ওকে এতিয়া আমি এটো কিয় এনেকৈ লিখিলো আমি এটো লিখাৰ ৰিজনটো ইটো আছিল যে 72 + 2 টো এটা আমি 74 বুলি লিখিম 72 - 2 টো কিমান হ'ব that would be into 70 plus 2 square মানে কিমান হ'ব 4 এতিয়া 74 into 70 কৰিবলৈ ইমান কাম নহয় কিয় কাৰণ আমাৰ লাষ্ট ডিজিটটো 0 হয় তো এটো কাৰণে আমাৰ ডাইৰেক্টলি লাষ্ট ডিজিটটো 0 লিখিব পাৰিম বাকি আমি 7 into 74 কৰিব পাৰো এতিয়া 7 into 4 কৰিলে কিমান হ'ব 28 2 7 4 7 7 কিমান হয় 49 + 2 কিমান হ'ব 51 তো 5180 + 4 কৰিব কিমান টাইম লাগে আমাৰ 5184 হৈ যাব as simple as that right তো আমি কোনো ধৰণৰ ডাঙৰ মাল্টিপ্লিকেশন নকৰাকে আমি ফাইনাল আনসাৰটো পাই গলো that final answer will be how much 5184 so this is how we can use this particular method বা particular formula to find out the squares of any numbers
Okay, suppose আমি আৰু এটা এক্সাম্পল লৈ পেলাই চাও. Let me say যে এবাৰ আমাক এটা নম্বৰ দিছে 53 বা 67 লৈ ললো. Suppose 67 লৈ ললো. Okay, তো 67 টো কি আমি কেনেকৈ লিখিব পাৰিম? 67 টো কেনেকৈ লিখিব পাৰিম? 67 ৰ যদি স্কয়াৰ হ'ব লাগে, আমাৰ জাস্ট মাথাত এইটো বস্তু থাকিব লাগিব যে যিকোনো এটা পাৰ্ট either a plus b বা a minus b এই দুটাৰ ভিতৰত যিকোনো এটা পাৰ্টক আমি মাল্টিপল অফ 10 বনাব লাগে. তো 67 ৰ লগত যদি মই 3 এড কৰো, ৰাইট, মই যদি 3 এড কৰো মই 70 পাম. 70 is a multiple of 10. बस আমাৰ b টো আমাৰ ফিগাৰত হৈ গল. ইয়াতে a টো কিমান হ'ব? 67, b টো কিমান হ'ব? 3 হ'ব. তো 67 স্কয়াৰ আমি কেনেকৈ লিখিম? 67 plus 3 into 67 minus 3 plus b square. b square টো কিমান হ'ব এবাৰ? That would be 3 square. এটো কিমান হ'ব? 67 plus 3 কৰিলে আমি পাই যাম 70. 67 minus 3 কৰিলে আমি পাই যাম 64 plus 3 square মানে কিমান হ'ব? 9. So how much should that be? এবাৰ আমাৰ সেম হৈ গল. এটা মাল্টিপ্লাই কৰিবলৈ আমাৰ ইজি হ'ব. তো 0 টো আমি ডাইৰেক্ট বহাই দিব পাৰিম. 7 into 4 is again 28. 2 7 6 are 42 plus 2 is 44. So this is 4480 plus 9 আহি গল. 4480 plus 9 is 4489. Simple. Okay, so this is how you can use a technique to find out the squares. I hope the video is helpful. So thank you everybody. We'll be coming up with the next videos with some more interesting techniques.